পুনৰ স্বাগতম জনাইছো। সোনাপুৰত সন্দেহজনক লোকক উচ্ছেদ কৰাৰ দাবীত অব্যাহত আছে প্ৰতিবাদ। সন্দেহজনক লোকক উচ্ছেদৰ দাবী তথা আৰক্ষীৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে ট্ৰাইবেল সংঘৰ লগতে বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। ইপিনে ঘৰ দুৱাৰ এৰি কচুতলি ত্যাগো কৰিছে উচ্ছেদিত তথা উচ্ছেদ হবলগীয়া লোকসকলে। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ম্যাদী পট্টা থকা অজনজাতীয় লোকক উচ্ছেদ কৰিবলৈ সাজু হৈছে প্ৰশাসন ইতিমধ্যে, আৰু শতাধিক ম্যাদী পট্টা থকা পৰিয়ালক জাননী দিছে, ঘৰ খালী কৰিবলৈ নিৰ্দেশনা দিছে প্ৰশাসনে। কচুতলি পথাৰ পিছত সোনাপুৰ পথাৰ ৰাজহ চক্ৰ গাঁওখনত বা ৰাজহ গাঁওখনত জাননী ইতিমধ্যে প্ৰেৰণ কৰিছে প্ৰশাসনে। আমাক তো পাটি দলিল দিছে, আমি একো করা নাই। আপনার বাচ্চা সাচ্চা লো আতঙ্ক কত থাকে মাটি আছে আমার কিমান বছর হল আমি আমার মা বাপা আমি চৈধ্যতালির ভরা বিক্রি কিনে লৈছো। আমি 2 লাখ টাকা দি আমি 3 কঠা মাটি কিনি লৈছো। সরকারি মাটি আছিল? আপনারা গম পোৱা নাছিল? আমি এইবিলাক একো নাজানো। আমি সরকারি মাটি আছিল যে আপনার গম নাপায়? সরকারি মাটি আমি কিনা নাই, আমি যেটা কিনেছিলো এটা মেদি। মই উপস্থিত আছো সোনাপুৰ কচুতলি প্ৰৱেশ পথত, আৰু প্ৰৱেশ পথত দেখুৱাব লৈছো দৃশ্য যে একাংশ বাহনত আচলতে এই অঞ্চলত যিসকল উচ্ছেদিত লোক বা যিসকলক উচ্ছেদ কৰিব বুলি ইতিমধ্যে জাননী জাৰি কৰা হৈছে যে ম্যাদী মাটিত উচ্ছেদ চলাব প্ৰশাসনে, আৰু প্ৰশাসনে উচ্ছেদ চলোৱাৰ আগতে আচলতে যিসকলে বিবেচনা কৰিছে যে আমাৰ যিসকল লোকৰ আচলতে ম্যাদী মাটি আছে যদিও সেই ম্যাদী মাটিত তেওঁলোকৰ যোগ্যতাৰ বা যোগ্যতা নাই বা বাসস্থানৰ মাটি দখল বা সেই স্থানত আচলতে থকাৰ যোগ্যতা নাই, তেনেলোকে নিজে নিজে আচলতে ঘৰ বাৰী খালী কৰিছে বিভিন্ন আচবাব লৈ। এনেদৰে এই মুহূৰ্তত কব লাগিব বাহনৰ শাৰী, শ শ বাহন আচলতে এই কচুতলি অঞ্চললৈ প্ৰৱেশ কৰিছে। স্থানীয় নেতা আছে, তেওঁৰ সৈতে কথা পাতিম। কি কব দাদা, আজি লানি নিচিগা শাৰী কচুতলিত? নহয়, এয়া ডিমৰাবাসীৰ বাবে আচলতে শুভ লক্ষণ, কাৰণ এই লোকসকলে দীৰ্ঘদিন ধৰি এই অঞ্চলত চৰকাৰী ভূমি বা গ্ৰেজিং ৰিজাৰ্ভ বেদখল কৰি আমাৰ ওপৰত ভাবুকিৰ সৃষ্টি কৰি আহিছিলে, খিলঞ্জীয়া লোকসকলৰ ওপৰত তেওঁলোকে ভাবুকিৰ সৃষ্টি কৰি আহিছিলে, আৰু সেইকাৰণে এই লোকসকল নিজে নিজে এই অঞ্চলৰ পৰা এতিয়া ওলাই যাবলৈ ধৰিছে। কাৰণ প্ৰশাসনে তেওঁলোকক ইতিমধ্যে জাননী জাৰি কৰিছে এই অঞ্চলসমূহ খালী কৰি দিবলৈ, আৰু তেওঁলোকে প্ৰশাসনৰ জাননী পায় আৰু দল সংগঠনৰো জাননী পায় ইতিমধ্যে তেওঁলোকে এই অঞ্চলসমূহ খালী কৰি দিবলৈ ওলাইছে। কাৰণ এই লোকসকল দৰং, নগাঁও, বৰপেটা বা কলগাছিয়া, ধুবুৰী আৰু মৰিগাঁও এনেধৰণৰ বিভিন্ন অঞ্চলৰ পৰা অহা, আৰু ইতিমধ্যে তেওঁলোকৰ সেই ঠাইত তেওঁলোকৰ ঘৰ মাটি আছেই, গতিকে তেওঁলোকে এই অঞ্চললৈ আহি এই অঞ্চলত বেদখল কৰি ইয়াতে তেওঁলোকৰ জীৱিকা চলাই আছিলে, গতিকে তেওঁলোকে নিজৰ নিজৰ ঘৰলৈ ঘূৰি যাব বিচাৰিছে। ঘূৰি যোৱাৰ ক্ষেত্ৰত ডিমৰাবাসীৰ ৰাইজেও সহায় কৰিছে, কাৰণ ইতিমধ্যে যোৱাকালি কিছু ডিমৰীয়াৰ বাহিৰৰ দল সংগঠনে কিছু চাঞ্চল্যকৰ মন্তব্য কৰিছিলে, কিছু আমি নিবিচাৰাকৈ মন্তব্য কৰিছিলে, গতিকে সেনে মন্তব্যৰ পিছত কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। আমি ডিমৰীয়া সকলো দল সংগঠন এই লোকসকলক ধুনীয়াকৈ ওলাই যাবলৈ, অহাকালিৰ ভিতৰত ওলাই যাবলৈ, সকলোৱে শান্তিপূৰ্ণভাৱে এটা পৰিৱেশৰ মাজেৰে ওলাই যাবলৈ সকলোৱে ব্যৱস্থা কৰি দিছে। তেওঁলোকে ইয়াৰ পৰা ইতিমধ্যে ওলাই যোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে, আৰু আজি শ শ গাড়ী এই সোনাপুৰৰ ফালে আৰু বৰবিলাৰ ফালে ওলাই গৈ আছে, আৰু আমাৰ ধাৰণা অহাকালিৰ ভিতৰত এই সমগ্ৰ এলেকাটো খালী হৈ যাব। হয়, নিশ্চয়কৈ ডিমৰীয়াবাসীৰ বাবে শুভ লক্ষণ বুলি কৈছে। পুনৰ দেখুৱাইছো বাহনৰ লানি আচলতে কচুতলিত প্ৰৱেশৰ বাবে, ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছো, কচুতলিত প্ৰৱেশৰ বাবে বাহনৰ লানি, এইসমূহ বাহন আচলতে কচুতলিত প্ৰৱেশ কৰিব, আৰু কচুতলিৰ যিসকল উচ্ছেদিত লোক বা উচ্ছেদ হ'ব লগা লোক
সেইসকলৰ সামগ্ৰী কঢ়িয়াই ভিন্ন স্থানলৈ যাব। ইতিমধ্যে স্থানীয় নেতাগৰাকীয়ে উল্লেখ কৰিছে যে আচলতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহি সেই লোকসকলে আচলতে এই স্থানত বাস কৰিছিল আৰু যিসকলৰ যোগ্যতা নাই তেওঁলোকক উচ্ছেদ চলোৱা হ'ব আৰু ইতিমধ্যে যিসকল উচ্ছেদিত হ'ল আৰু যিসকলৰ যোগ্যতা নাই উচ্ছেদ হ'ব সেইসকল লোকে আচলতে নিজ ইচ্ছাৰে আচলতে এই স্থান ত্যাগ কৰিছে। প্ৰথমে দেখুৱাই লৈছো কষ্টুলীৰ কেইটামান দৃশ্যাংশ। এই মুহূৰ্তত কষ্টুলীৰ প্ৰৱেশ পথত দেখিব পোৱা গৈছে, এইদৰে দেখিবলৈ পোৱা গৈছে, পুৱাৰে পৰা কেইবাশ বাহনো এই মুহূৰ্তত এইদৰে সেই কষ্টুলীৰ উচ্ছেদস্থলীৰ পৰা ওলাইছে। অৰ্থাৎ প্ৰশাসনে জাৰি কৰা সেই নীতি নিৰ্দেশ আৰু প্ৰশাসনে জাৰি কৰা নীতি নিৰ্দেশৰ পিছতেই তিনিদিনৰ সময়সীমাৰ ভিতৰতে কষ্টুলীত থকা যিসকল লোক সেইসকল লোকৰ সা সামগ্ৰী তথা অন্যান্য যিসকল যাব ব্যৱস্থা সকলো তেখেতসকলে হাতত লৈ এই মুহূৰ্তত আন স্থানলৈকে যাব লাগিব, এখনৰ পিছত আনখনকৈ বাহন আৰু সেই বাহনত যিখিনি ঘৰুৱা সা সামগ্ৰী আৰু সেই সকলো সা সামগ্ৰী লৈ এই মুহূৰ্তত আন এটা প্ৰান্তলৈকে এইসকল লোক গতি কৰিছে। ইয়াৰ পূৰ্বেও কিন্তু বহুখিনি কথা প্ৰশ্ন ৰৈছে, কিন্তু একেখিনি লোকেই আচলতে এইখিনি লোকেই যদি তেখেতসকলক কোৱা হৈছিলে প্ৰথম অৱস্থাত আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছিলে সন্দেহজনক এইসকল লোক, এইসকল লোকে হঠাৎ বাহৰ পাতিছিলে এই স্থানত, এই স্থানৰ এটা অঞ্চল জনজাতীয় আৱেষ্টনী অঞ্চলৰূপে বিবেচিত হোৱা সেই অঞ্চলটোৰ পৰা তেখেতসকলক উদ্ধাৰ কৰা হ'ল বা তেখেতসকলক এই স্থানৰ পৰা এৰি যাবলৈ বাধ্য কৰা হ'ল। কিন্তু কোন স্থানত বহিব নতুনকৈ এইসকল স্থানক বা সময়ে সময়ে আচলতে এইসকল লোক এটা স্থান এৰি আন এটা নতুন স্থান লাভ কৰিব আৰু এটা নতুন স্থানৰ পৰা তেখেতসকলক আকৌ এটা সময়ত জাননী প্ৰেৰণ কৰা হ'ব, সেইসকল লোক এটা সময়ত আৰু সেই স্থানটো এৰিব লাগিব। আচলতে গোটেই বস্তুটো এইধৰণে চলি থাকিব নেকি, ইয়াৰ কোনো এটা মীমাংসাবিলাক বিষয় নাথাকিব নেকি, এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিছে, চৰকাৰ প্ৰশাসনে সেই দিশটো চাইছে। ইয়াৰ দেখিবলৈ পাইছোঁ যে গৰুৰ গোহালিহাল এই মুহূৰ্তত সেইধৰণে সৰু বাহনত লগত লৈ এইদৰে সেইসকল লোক এই মুহূৰ্তত উদ্ধাৰ হৈছে। এইসকল আমি আন এখন এই মুহূৰ্তত বাহন, সেই বাহনখন আমি এই মুহূৰ্তত গতি কথা পাতিবলৈ চেষ্টা কৰোঁ যে সেই বাহনখনত অহা সেই একাংশ লোক, সেই একাংশ লোকে ইতিমধ্যে ঘৰ মাৰি এৰিছে আৰু ঘৰ মাটি এৰি এইসকল লোকে এইদৰে টেম্পু এখনত লৈ এইদৰে তেখেতসকলে আন স্থানলৈকে গৈছে। কিন্তু যোৱা পথ একেটাই, একেটা যিসকলে তেখেতসকলে এটা সময়ত এই পথেৰে প্ৰৱেশ কৰিছিলে সেই একেটা পথেৰে সেইসকল লোক আজি ঘৰৰ পৰা ওলাই গৈছে বা আন এটা স্থানলৈকে গৈছে। কিন্তু মই যি কথাখিনি উল্লেখ কৰি আহিছোঁ যে সেই একেখিনি লোকেই আচলতে আন এটা স্থানত বাহৰ পাতিব, কিন্তু সেই যি সন্দেহ কৰি ৰখা হৈছে এটা সন্দেহজনক এইসকল লোক আৰু এইসকল লোকেই আচলতে সময়ে সময়ে তেখেতসকলে স্থানসমূহ সলনি কৰিবলগীয়া হয়। কিন্তু এই সমস্যাটোৰ আচলতে কেতিয়া সমাধান ঘটিব, গতিকে এই বিষয়ত চৰকাৰ প্ৰশাসনে ভৱিষ্যত দিনত কি ব্যৱস্থা গ্ৰহণ কৰিব, এয়া আজিৰ তাৰিখত অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়ৰূপে এক বিবেচিত হৈছে। এই বিষয়ে আলোচনাৰ যথেষ্টখিনি প্ৰয়োজনীয়তা আছিলে, কাৰণ আৰক্ষী সঞ্চালক প্ৰধানে যেতিয়াই আচলতে কষ্টুলীত উপস্থিত হৈছিলে তেখেতে উল্লেখ কৰিছিল যে সন্দেহজনক আৰু বাংলাদেশী একাংশ লোক থকাৰ সন্দেহ লাভ কৰিছিলে আৰু সেই ভিত্তিৰে তেখেতসকলে অভিযান চলাই এই ধৰণৰ কথাখিনি পোহৰলৈ আহিছে। কিন্তু সঁচা অৰ্থত আৰক্ষীৰ তদন্তত সেই কথাখিনি প্ৰকাশ হ'বনে নহয়, সঁচাকৈ আচলতে সেইসকল বাংলাদেশী নে সন্দেহজনক নে সেইসকল লোকে আচলতে যিখিনি কথা কোৱা হৈছে সেই দিশটো আচলতে আৰক্ষী কি ধৰণে গ্ৰহণ কৰিব বা সেই দিশটো কি ধৰণে চোৱা চিতা কৰিব সেই দিশটো কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ। যদি সেয়া হয় তেতিয়াহ'লে অসমৰ মাটিত এইদৰে যিধৰণে সদৌ অসম ছাত্ৰ সন্থাই বাৰম্বাৰ এটা কথাই উল্লেখ কৰি আহে, অবৈধ বাংলাদেশীৰ চৰণীয়া পথাৰ নহয় অসম আৰু কোনো কাৰণতে আচলতে বাংলাদেশী অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব, এই কথাখিনি বাৰ বাৰ উল্লেখ কৰি আহিছে। কিন্তু তাৰপিছতো আচলতে সীমান্ত চিল বা অন্যান্য যিখিনি আচলতে বিদেশীমুক্ত অসম গঢ়াৰ যিখিনি ইয়াত পদক্ষেপ, NRC উন্নীতকৰণ প্ৰক্ৰিয়া বা বিদেশী চিনাক্তকৰণ, বিদেশী বহিষ্কৰণ, এই সকলোবোৰ দিশৰ ক্ষেত্ৰতো আলোচনাৰ কিন্তু ইয়াত প্ৰশ্ন থাকিব। মাথোন উচ্ছেদৰ নামত উচ্ছেদ কৰিয়েই আচলতে গোটেই ব্যৱস্থাটো সামৰিলে নহ'ব, ইয়াৰ লগতে আনসমূহ যিসমূহ বিষয় থাকিব সেইসমূহ বিষয়ৰ ক্ষেত্ৰত কি ধৰণৰ প্ৰসাৰ প্ৰশাসনে ভৱিষ্যত দিনত গুৰুত্ব দিব, এয়া আজিৰ তাৰিখৰ লক্ষ্য গুৰুত্বপূৰ্ণ বিষয়। ডিব্ৰুগড় সদৰ থানাত চুমি তাৰ্কিকক আৰু অম্লানক মাৰাথন জেৰা কৰি আছে আৰক্ষীয়ে, সোধা পোছা কৰিছে, বিভিন্ন প্ৰশ্ন সুধিছে। বিশালৰ ট্ৰেডিঙৰ গোটেই কাণ্ডটোত, বিশাল ট্ৰেডিং সন্দৰ্ভত সোধা পোছা কৰা হৈছে, কি জানিছিল তেওঁলোকে বা কিখিনি তথ্য পাইছিলে বিশাল সন্দৰ্ভত, এই গোটেইখিনি প্ৰশ্নৰ সন্মুখীন হৈছে আৰক্ষীৰ ফালৰ পৰা। তদন্তকাৰী আৰক্ষীয়ে ভিডিঅ' প্ৰমাণ সংগ্ৰহ কৰি জেৰা চলাই আছে, আনহাতে জেৰাত প্ৰকাশ কৰা তথ্য ভিডিঅ' কৰি সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰিছে তদন্তকাৰী বিষয়াই। ইফালে বিশালৰ কাৰ্যালয়ত ডিজাইন কৰা ইণ্টেৰিয়াৰ ডিজাইনাৰগৰাকী কৰিশ্মা কাকতি আৰু চুমিৰ এটা অডিঅ' কল লাভ কৰিছে আৰক্ষীয়ে। কৰিশ্মা কাকতিক টানকৈ কথা শুনাইছিল চুমিয়ে। এই সন্দৰ্ভতো ডিব্ৰুগড় আৰক্ষীয়ে কৰিশ্মাক সোধা পোছা কৰাৰো সম্ভাৱনা আছে। ডিব্ৰুগড় সদৰ থানাত এতিয়া মাৰাথন জেৰাৰ সন্মুখীন হৈছে চুমি বৰা আৰু তাৰ্কিক বৰা, লগতে তাৰ্কিকৰ ভাতৃ
অমলান বৰাকো ইতিমধ্যে সোধা পোছা কৰা হৈছে। এগৰাকী ইণ্টেৰিয়াৰ ডিজাইনাৰ, তেওঁ আগতেও কিছু প্ৰশ্ন সুধিছে। তেওঁ আৰু সুমি বৰাৰ এটা অডিঅ' কল, য'ত সুমি বৰাই কিছু টানকৈ কৈছিলে, সেই অডিঅ' কল সন্দৰ্ভত যিটো ৰেকৰ্ডিং পাইছে সেই সন্দৰ্ভতো কিছু সোধা পোছা ডিজাইনাৰগৰাকী কৰা হ'ব পাৰে। সোধা পোছা আৰু এইফালে চলিছে জেৰা, বিশালক কেনেদৰে জানিছিলে বা বিশালৰ পৰা কি চা চিনাকি, ট্ৰেডিং কাণ্ডত কেনেকৈ সোমাই পৰিছে নাম, এই গোটেইবোৰ প্ৰশ্ন যিবোৰ প্ৰশ্ন আচলতে চাৰিওফালে ঘূৰি পৰিছে, সেই প্ৰশ্নকেইটাৰ উত্তৰ আৰক্ষীয়ে বিচাৰিব। আৰু সুমি বৰাক সেই প্ৰশ্নকেইটা সুধিছে, আৰক্ষীয়ে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিছে ট্ৰেডিং কাণ্ডত। এয়া 2200 কোটি টকাৰ গোটেই ঘটনা, 2200 কোটি টকা আত্মসাতৰ এটা অভিযোগ, ট্ৰেডিং কৰাৰ নামত প্ৰবঞ্চনাৰ জাল মেলি দিয়াৰ অভিযোগ। ইয়াতে কোনে কিমান সুবিধা লাভ কৰিছিলে, কোনে অৰিহণা যোগাইছিলে, কোনে কেনেকৈ কাম কৰিছিলে, বিশালে কিমান এজেণ্ট লগোৱাইছিলে, এইবোৰ গোটেই ঘটনা, গোটেই প্ৰশ্নবোৰ আছে, ৰাইজৰ মনত বহু প্ৰশ্ন আছে। আৰক্ষীয়ে সেই জেৰা কৰি আছে এতিয়া ধৃতকেইজনক। ফোনযোগে সংযুক্ত হৈছো আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে। জেছিম, জেৰা চলিছে, কেনেকুৱা ধৰণৰ প্ৰশ্নৰ সন্মুখীন হৈছে? হয় গীতাশ্ৰী, গোটেই কথাবোৰ চাবলৈ গলে এতিয়া আচলতে এটাৰ পাছত এটা প্ৰক্ৰিয়া সম্পন্ন হৈ আছে, যি জেৰাৰ প্ৰক্ৰিয়া। আৰু সুমি, তাৰ্কিক আৰু অমলানক একত্ৰিতভাৱে আচলতে জেৰা চলোৱা হৈছে। আৰু জেৰা চলোৱাই গোটেই প্ৰসংগবোৰ কেনেধৰণে আগবঢ়াই নিছিলে বা গোটেই যি অভিযোগ উঠিছে তেওঁলোকৰ ওপৰত, সেয়া কিমান দূৰ সত্য প্ৰমাণিত হ'ব, সেইসমূহ তথ্য সংগ্ৰহ কৰিবলৈ আজি আচলতে ভিডিঅ' এভিডেন্স যোগে আচলতে তেওঁলোকে ভিডিঅ' কৰি লৈছে। যিসমূহ জেৰা প্ৰক্ৰিয়া চলিছে তাত আচলতে জেৰাৰ যি প্ৰক্ৰিয়া, এজন এজনকৈ সোধা হৈছে, প্ৰত্যেককে আচলতে ভিডিঅ' এভিডেন্স যোগে তেওঁলোকে সংগ্ৰহ কৰি ৰাখিছে। তেওঁসকলে তেওঁলোকে যি তথ্য আৰক্ষীৰ আগত স্বীকাৰ কৰিছে আৰু সেইসমূহ আচলতে ন্যায়ালয়ত পৰৱৰ্তী পৰ্যায়ত আগবঢ়াই দিবলৈ যি ভিডিঅ' এভিডেন্স হিচাপে তেওঁলোকে প্ৰডিউচ কৰিব পাৰিব। আৰু এষাৰ কথা ক'ব লাগিব, এতিয়ালৈকে প্ৰায় 100ৰো অধিক লোকৰ আচলতে ভাৰ্চন আচলতে তেওঁলোকৰ এই ক্ষেত্ৰত বিভিন্নজনৰ আচলতে তথ্য যিসমূহ প্ৰকাশ কৰিছে তাৰ পাছতেই সংগ্ৰহ কৰিছে আৰক্ষীয়ে, তেওঁলোকৰ ভাৰ্চন আচলতে আৰক্ষীয়ে সংগ্ৰহ কৰিছে, কি কি হৈছে, কি নাই হোৱা, কোন কোন কেনেদৰে আচলতে ঘনিষ্ঠতাত আছিলে সুমিহঁতৰ বা সুমিৰ পৰিয়ালৰ লোকৰ পৰা আদি কৰি বিভিন্নজন আচলতে তাৰ্কিকৰ পৰিয়ালৰ লোকৰ এনেধৰণৰ যোগসূত্ৰ। এতিয়া সহযোগ কিমান কৰিছে বা এই প্ৰশ্নবোৰৰ কেনেকৈ উত্তৰ দিছে, তেনেকুৱা কিছু কথা লাভ কৰিছেনে আপুনি? আৰু কৰিশ্মা কাকতি, ইণ্টেৰিয়ৰ ডিজাইনাৰগৰাকীৰো সৈতে কথা পাতোঁতে কিবা টানকৈ কৈছিলে, তেনেকুৱা কল ৰেকৰ্ডিং এটা পাইছে, সেই কথাটো জানিবলৈ বিচাৰিম। নিশ্চয়, এই আচলতে এই কল ৰেকৰ্ডিংটো বিভিন্ন সংবাদ মাধ্যমত আচলতে বৰ্তমান আচলতে দেখি শুনিবলৈ পোৱা গৈছে, ভিডিঅ' যি আচলতে তেওঁলোকে সংবাদ প্ৰতিষ্ঠানসমূহে বাহিৰ কৰিছে। আৰু তাতে যে শুনা গৈছে যে কিছু কথা আচলতে ইণ্টেৰিয়ৰ যিটো ডিজাইনিঙৰ কথা আছিলে, বিশেষকৈ ৰেবা আগৰৱালা পথত যিটো সুমিৰ বাবে এটা ডান্সৰ একাডেমি আচলতে গঢ়ি থকা হৈছিলে, হয় তাক তাক লৈ আচলতে যে কথোপকথন আছিলে দুয়োৰে মাজত, আৰু সেই কথোপকথনৰ যি আচলতে খৰচ পাতি ইত্যাদি অডিঅ'টো শুনিলে গম পোৱা যায় যে খৰচ পাতিৰ ক্ষেত্ৰত কেনেধৰণৰ তেওঁলোকৰ কথা বতৰা হৈছিলে সেই অডিঅ'টোৱে তাত কিছু কথা পোহৰলৈ আহিছে। খৰচক লৈ যথেষ্ট বিভিন্ন ক্ষেত্ৰত আচলতে সুমিয়ে নিজৰ প্ৰসংগৰে কৈছে যে কেনেধৰণে আচলতে বিশাল ভাতৃ আৰু ভাতৃৰ কথাতকৈ তেওঁ নিজে আচলতে গোটেই সিদ্ধান্তবোৰ লয়। আৰু সেই ক্ষেত্ৰত দুয়োটাকৈ, বিশেষকৈ বিশালৰ নিৰ্মাণ কৰি থকা কাৰ্যালয় আৰু সুমিৰ যি ৰেবাৰ আগৰৱালা পথত যি ডান্স ইনষ্টিটিউট আছে তাত বনাই থকা হৈছে নিৰ্মীয়মান ইনষ্টিটিউট, তাত আচলতে কাম কৰিবলৈ কথা আছিলে যিগৰাকী ইণ্টেৰিয়ৰ ডিজাইনাৰ, আৰু তেওঁৰ লগত সেই কথোপকথনখিনি আচলতে বাহিৰ হৈছে। আৰু তাত অকণমান তেওঁলোকৰ অসন্তুষ্টি দেখা গৈছে, সুমিৰ অসন্তুষ্টি দেখা গৈছে কথাবোৰত ক'ৰবাত ক'ৰবাত, আৰু সেইখিনি কথা আচলতে নিশ্চয় আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াৰ কথা বতৰাখিনিৰ সৈতেও আৰক্ষীয়ে কিছু হয়তো সোধা পোছা কৰাৰ সম্ভাৱনা আছে। এতিয়া সুমি বা তাৰ্কিকৰ পৰা যিবোৰ প্ৰশ্ন সোধা হৈছে সেইবোৰ উত্তৰ সহযোগিতা কেনেকুৱা কৰিছে, সেয়া কিবা গম পাইছে জেছিম? নিশ্চয়, আৰক্ষীৰ ভিতৰ চৰা বা যিসমূহ আচলতে তদন্তকাৰী দল গঠন কৰি দিয়া হৈছে তেওঁলোকে যিসমূহ কথা বতৰা আচলতে সোধা পোছা কৰিছে, প্ৰত্যেকটো কথা আচলতে ভিডিঅ' এভিডেন্স যোগে এতিয়া ৰেকৰ্ড কৰা হৈছে, আজিৰ বিশেষকৈ ৰেকৰ্ড কৰা হৈছে, সেইসমূহ কথা গম পোৱা গৈছে। অৱশ্যে প্ৰশ্ন উত্তৰ কালত কেনেধৰণৰ সঁহাৰি বা সহযোগ আগবঢ়াইছে সেই কথাবোৰ গম পোৱা নাযায়, সেই কথাবোৰ আচলতে একান্তভাৱে ৰখা হৈছে। আৰু হয়তো ন্যায়ালয়ত যেতিয়া প্ৰডিউচ কৰা হ'ব বা ন্যায়ালয়ৰ আগত যিসমূহ তথ্য তদন্তকাৰী দলে দাঙি ধৰিব সেইসমূহ তেতিয়া যথেষ্ট মূল্যৱান হিচাপে বিবেচিত হ'ব, সেইবাবে আচলতে
এতিয়াও বহু তথ্য আসলে আর সংগ্রহ করব আছে সেইভাবে এইখানে গোপনীয়তায় রাখিছে। ও আমি আমি ডিব্রুগড়ের সাংবাদিকসকলে হয়তো আগন্তুক সময়ত ডিব্রুগড়ের আরক্ষী অধীক্ষক গৰাকী বিশেষকৈ আমার আসলে সংবাদ মাধ্যমের আগত বিশেষ তথ্য প্রকাশ করা নাই, সেইভাবে কাইলৈ হয়তো সাংবাদিকসকলে পুনের এবার ডিব্রুগড় আরক্ষীকে অনুরোধ জানাব বা তদন্তকারী আরক্ষীর দলক অনুরোধ জানাব যে কিছু কথা প্রকাশ করে কি কথা জেরাত আসলে আহিছে বা অন্যান্য প্রাসঙ্গিক কি কি কথা আছে এই গোচরটুক লৈ সেই সময়ের আপডেট এটা বিচারি এখন সংবাদ মেল সম্বোধন বা তেনে ধরনের এক অনুরোধ হয়তো ডিব্রুগড়ের সাংবাদিকসকলে রখার কথা আছে। নিশ্চয় অর্থাৎ এই গোটেই ঘটনাটো রাইজৰ দৃষ্টি আকর্ষণ হৈ থকা ঘটনা এটা আর ইয়াত আসলে 2000 অধিক কোটি টাকার যে প্রবঞ্চনার কথা ট্রেডিং ফ্রডর কথা আহি পড়েছে ইয়াত সোধা পোছা চলিছে জেরা চলিছে সুমি তার্কিক বরা লগতে অম্লান বরা নিশ্চয় কয় আর কিছু কথা আরক্ষীর পৰা গম পাব পৰা যাব। বিদায় লৈছো জেসিম আপনার প্রায় মুহূর্ত ধন্যবাদ থাকিল। ক্রীড়াত কলঙ্ক, নাবালক ফুটবল খেলুৱৈক নির্যাতনের একটা ঘটনা ঘটিছে। কিশোর ফুটবলারক জন নির্যাতন চলোৱা প্রশিক্ষকক অবশ্যই ইতিমধ্যে গ্রেপ্তার করা হয়েছে, পলাতক হয়ে আছিল কিছু সময়, তারপর গ্রেপ্তার করেছে। ডুমডুমা আরক্ষীয়ে গ্রেপ্তার করেছে বিতর্কিত রঞ্জন বর্মনক। ফুটবল প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে ফুটবলের প্রশিক্ষণ গ্রহণ করবলে অহা কিশোরক যৌন নির্যাতন চলোৱার অভিযোগ উত্থাপন হয়েছিল। উল্লেখযোগ্য যে ফুটবল প্রশিক্ষণ গ্রহণ করবলে অহা তিনি কিশোরক যৌন নির্যাতন চলোৱার গুরুতর অভিযোগ উত্থাপন হয়েছিল। এগারী স্বয়ম্ভু ফুটবল প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে ডুমডুমা নগর খেলপথারত মর্নিং স্টার ক্লাবর ক্লাব খুলি দীর্ঘদিনের পর অনৈতিক কর্মকাণ্ড সংঘটিত করে অহার অভিযোগ আছে। এগারী স্বয়ম্ভু ফুটবল প্রশিক্ষকর বিরুদ্ধে চাহনগরী ডুমডুমার ঐতিহ্যক কলুষিত করা রঞ্জন বর্মনের বিরুদ্ধে কঠোর শাস্তির দাবি তুলিছে সকলে। দুটা দিন দুদিনের পিছত মুখ্যমন্ত্রীর পদ ত্যাগ করব কেজরিওয়ালে। দিল্লির জনসাধারণের রায় অবিহনে মুখ্যমন্ত্রীর চকীত বহি না থাকে কেজরিওয়াল, নিজে এইখানে কথা কৈছে স্পষ্টকৈ। দিল্লির অলিয়ে গলিয়ে যাব কেজরিওয়াল। এটা মহারাষ্ট্রের সমান্তরালকৈ নির্বাচন বিচারিছে আপর নেতাগুলো কারাগারের বাহির ওলাই আপর নেতাসকলক সম্বোধন করলে কেজরিওয়ালে আর কলে যে দিল্লির জনসাধারণের রায় তেওঁৰ বাবে বিজেপিতকৈ বেছি গুৰুত্বপূৰ্ণ। দুদিনৰ ভিতৰতে নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰিব কেজৰিৱালে। জনতাই পুনৰ ভোটদানেৰে মুখ্যমন্ত্ৰীৰ নিৰ্বাচন কৰিলেহে পুনৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব ল'ব কেজৰিৱালে। এতিয়া প্ৰশ্নটো হৈছে যে কোন হ'ব, কাৰ নাম থাকিব চৰ্চাত। চৰ্চাত থকা দুটা নাম হয়তো মুখ্যমন্ত্ৰীৰ পদ ত্যাগ করার লগালগ নতুন মুখ্যমন্ত্রী কোন হব, হয়তো অরবিন্দ কেজরিওয়ালের পত্নী সুনীতা কেজরিওয়াল হব পারে, নতুবা দিল্লির এগারী গুরুত্বপূর্ণ পদবীর মন্ত্রী, কেবাটাও গুরুত্বপূর্ণ পদ অধীনত আছে, আতিশী মন্ত্রী আতিশীক নতুন মুখ্যমন্ত্রী পতা হব নাকি, তেনেকা চর্চা বহুকেটা চলিছে। আগর দেশ কি জনতা দিল্লি কি জনতা কো লগতা হে কেজরিওয়াল বেঈমান হে, मैं एक मिनट के लिए सीएम की कुर्सी पे भी नहीं बैठूंगा, एक मिनट के लिए मैं बैठने को तैयार नहीं। दोस्तों दो दिन के बाद, आज से दो दिन के बाद मैं सीएम की कुर्सी से इस्तीफा देने जा रहा हूं। और मैं तब तक सीएम की कुर्सी पे नहीं बैठूंगा जब तक जनता अपना फैसला ना सुना दे। मैं जनता के बीच में जाऊंगा, गली गली में जाऊंगा, घर घर में जाऊंगा, और जब तक जनता अपना फैसला ना सुना दे कि केजरीवाल ईमानदार है तब तक मैं सीएम की कुर्सी के ऊपर नहीं बैठूंगा। जब तक चुनाव नहीं होते तब तक मेरी जगह आम आदमी पार्टी से कोई और मुख्यमंत्री बनेगा। अगले दो तीन दिन के अंदर विधायक दल की मीटिंग होगी और विधायक दल की मीटिंग में अगले मुख्यमंत्री के नाम का तय किया जाएगा। मैं मनीष जी से बात कर रहा था, जो पीड़ा मेरे मन में है वो पीड़ा मनीष जी के मन में भी है, इनके इनके लिए भी वही सब कहा गया जो मेरे लिए कहा गया है। मनीष जी का भी कहना है कि ये दिल्ली के उप मुख्यमंत्री और शिक्षा मंत्री और मंत्री का पद तभी संभालेंगे जब दिल्ली की जनता कहेगी कि मनीष सिसोदिया ईमानदार है। तो मैं और मनीष सिसोदिया हम दोनों का फैसला आपके हाथ में है, जनता के हाथ में है। हम दोनों जनता की अदालत में जा रहे हैं, गली गली जाएंगे, जनता के बीच में जाएंगे और उनसे पूछेंगे, अगर जनता कहेगी ईमानदार है तो हम आके इसकी कुर्सी पे बैठेंगे। 2020 में आया था मैं, 2020 में मैंने कहा था
मैंने अगर काम किया हो तो मेरे को वोट देना और काम नहीं किया हो तो वोट मत देना, कहा था कि नहीं कहा था? आज मैं आपके बीच में आया हूँ, मैं कह रहा हूँ अगर मैं ईमानदार हूँ तो वोट देना, अगर मैं बेईमान हूँ तो वोट मत देना, बिल्कुल मत देना। ৰেহা ভাইছ ইতিমধ্যে শুনিলে, তেওঁ স্পষ্টকৈ কৈছে যে তেওঁৰ পৰিকল্পনা কি, কিন্তু মুখ্যমন্ত্ৰীৰ পদ ত্যাগ নকৰিলেও যেন কেজৰিৱালৰ উপায় নাছিল। মুখ্যমন্ত্ৰী হৈ থাকিলেও কেজৰিৱালৰ হাতত ক্ষমতা নাথাকিব। সুপ্ৰিম কোৰ্টত যি জামিন মঞ্জুৰ কৰাৰ যিকেইটা চৰ্ত, সুপ্ৰিম কোৰ্টে জামিন মঞ্জুৰ কৰাৰ লগতে আৰোপ কৰিছিলে কেইবাটাও তেনেকুৱা বাধা। কেজৰিৱালে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ যাব নোৱাৰিব, এক নম্বৰ কথা। কেজৰিৱাল দিল্লী চৰকাৰৰ সচিবালয়লৈকেও যাব নোৱাৰিব। তৃতীয়তে কেজৰিৱালে কোনো ফাইলত চহী কৰিব নোৱাৰিব। আৰু চতুৰ্থতে উপ ৰাজ্যপালে সন্মতি দিলেহে কেজৰিৱালে ফাইলত চহী কৰিবলৈ পাৰিব। এতিয়া এনেকুৱা কেইটা চৰ্তৰ পৰিপ্ৰেক্ষিতত তেওঁ মুখ্যমন্ত্ৰী হৈ থাকিলেও তেওঁ বৰ বিশেষ তেনেকুৱা তেওঁৰ হাতত ক্ষমতা নাথাকিব। আৰু কেজৰিৱালৰ এই যিটো মন্তব্য, ইয়াৰ লগতে বিজেপিৰ প্ৰতিক্ৰিয়া আহিছে। বিজেপিয়ে কি ধৰণে বিষয়টো চাইছে বা কি ধৰণে ক্ষুৰধাৰ সমালোচনা কৰিছে, এবাৰ শুনক। अरविंद केजरीवाल जी ने अभी ऐलान किया कि वो दो दिन बाद रिजाइन करेंगे और कहा कि जनता के बीच में फरमान लेके आएंगे और दोबारा तब मुख्यमंत्री बनेंगे। अरविंद केजरीवाल जी आपको एहसान नहीं कर रहे, कोई आप सेक्रीफाइस नहीं कर रहे। मानयोग सुप्रीम कोर्ट ने आपकी जमानत में लिखा है कि आप मुख्यमंत्री कुर्सी से दूर रहेंगे, कोई फाइल साइन नहीं कर सकते, इसलिए आपके पास विकल्प नहीं है। मानयोग सुप्रीम कोर्ट के ऑर्डर के चलते आपको रिजाइन करना पड़ रहा है और आपने कहा मैं जनता के बीच में जाऊंगा। जनता ने तो 3 महीने पहले ही आपको फरमान सुनाया है। जब आपने कहा था जेल या बेल, लोगों ने कहा जेल और आपको 700 सीटों पे हराया और वापस जेल भिजवाया। और अभी आप 2 दिन का समय क्यों मांग रहे हैं? क्योंकि अब आप अपने एमएलओ को ये जताना चाहते हैं कि मेरी धर्मपत्नी को मुख्यमंत्री बनाओ, मैं जल्दी चुनाव करा दूंगा और मैं तुम्हें दोबारा एमएलए बनवा दूंगा, पर मैं किसी और को कुर्सी पे नहीं बिठाऊंगा। अभी सारे एमएलओ को कन्विंस करने की कोशिश कर रहे हैं, मनाने की कोशिश कर रहे हैं कि इनकी धर्मपत्नी को मुख्यमंत्री के रूप में वो एक्सेप्ट करें। इसलिए अरविंद केजरीवाल जी 2 दिन का टाइम मांग रहे हैं। वो दिल्ली के लोगों पर एहसान नहीं कर चुके। एक बात स्पष्ट है, अरविंद केजरीवाल भ्रष्ट है, इसलिए माननीय सुप्रीम कोर्ट ने कहा है आप मुख्यमंत्री की कुर्सी पर नहीं बैठ सकते। सवाल ये उठता है कि 2 दिन का टाइम क्यों, रिजाइन करना तो आज क्यों नहीं किया? मुझे लगता है कि एक तरह से फिर एक ड्रामा करने की रचने की कोशिश है कि मैं तो रिजाइन करना चाहता हूं, लोग रिजाइन नहीं करने देना चाह रहे, मेरे कार्यकर्ता रिजाइन नहीं करने देना चाह रहे। लेकिन जो जिस प्रकार का लोगों के अंदर आज गुस्सा है दिल्ली के अंदर कि आप रिजाइन क्यों नहीं कर रहे हो, पहले आपने रिजाइन करना चाहिए था जब आप जेल के अंदर थे। अब चूंकि सुप्रीम कोर्ट का ऑर्डर है कि आप ना सचिवालय जा सकते हैं और ना आप कोई फाइल साइन कर सकते हैं, तो आपके मुख्यमंत्री बने होने का औचित्य क्या है? इसलिए मेरा मानना यह है कि ये तो जो दिल्ली की जनता और हिंदुस्तान की जनता आज सवाल पूछ रही है, उससे डर कर आप ये तरह का ड्रामा रच रहे हैं और कुछ नहीं है। আৰু এয়া ড্ৰামা অৰ্থাৎ নাটকৰ কথা কৈছে বিজেপিৰ ফালৰ পৰা। সেয়া সমালোচনা কেজৰিৱালক যে আগতে কিয় নকৰিলে তেনেহ'লে পদত্যাগ, এতিয়া উপায় নোহোৱা হৈ পদত্যাগ কৰিছে। যি নহওক কংগ্ৰেছেও কিছু প্ৰতিক্ৰিয়া দিছে, কংগ্ৰেছৰ প্ৰতিক্ৰিয়া এবাৰ শুনক। কেজৰিৱাল জীকে সামনে কোনো দূসৰা বিকল্প ভি নাই থা, কিয়নো জিছ তৰহ চে সুপ্ৰিম কোৰ্ট কা ফেছলা আয়া, এক তৰফ তো উনকো জামানত দি গী, দূসৰি তৰফ ইয়ে কহা গয়া কি আপ দফতৰ নাই যা সকতে, সেক্ৰেটেৰিয়েট নাই যা সকতে, ফাইলৰ ওপৰত দস্তখত নাই কৰ সকতে, तो एक तरह से मुख्यमंत्री का जो कार्य है उससे उनको रोकने का भी प्रयास किया गया या निर्देश दिया गया। तो वैसी हालत में उनका मुख्यमंत्री बने रहना मेरा ख्याल है उचित भी नहीं था। পুনৰ কিশোৰীক যৌন নিৰ্যাতনৰ চেষ্টা, সংখ্যালঘু যুৱক এজনৰ, 10ম শ্ৰেণীৰ ছাত্ৰী এগৰাকীক যৌন নিৰ্যাতনৰ চেষ্টা, সমগ্ৰ ঘটনা পত্ৰযোগে মুখ্যমন্ত্ৰীক জনাইছে ভুক্তভোগীয়ে। পত্ৰ প্ৰেৰণৰ পিছতে আৰক্ষীলৈ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। গ্ৰেপ্তাৰ হৈছে নূৰ জামান চৰকাৰ ভূঞা নামৰ এজন যুৱক। আৰু 10ম শ্ৰেণীৰ ছাত্ৰীগৰাকীক যৌন নিৰ্যাতনৰ চেষ্টা কৰিছিলে যুৱকজনে। যুৱকজনৰ বিৰুদ্ধে সেই অভিযোগ, ছাত্ৰীগৰাকীৰ বান্ধৱীৰে মিলি ফুচলাই অপকৰ্ম কৰাৰ চেষ্টা কৰিছিল। গাড়ীত উঠাই অজ্ঞাত স্থানলৈ লৈ গৈছিলে ছাত্ৰীগৰাকীক আৰু শীতল পানীয়ত নিচাযুক্ত দ্ৰব্য মিহলাই দি অচেতন কৰাৰ চেষ্টা কৰিছিলে ছাত্ৰীগৰাকীক। ইফালে ছাত্ৰীগৰাকীয়ে ইতিমধ্যে গোটেই কথাখিনি অৱগত কৰিছে, এটা ৰেল লাইনৰ ওচৰলৈ লৈ গৈছিলে কিশোৰীগৰাকী। ছাত্ৰীগৰাকীয়ে বা কিশোৰীগৰাকীয়ে চিনি পোৱা নাছিল সেই স্থানডোখৰ। কোনোমতে অপকৰ্ম সংঘটিত হোৱাৰ পৰা হাৰে কিশোৰীগৰাকী আৰু কিশোৰীগৰাকীয়ে ঘৰলৈ আহি সমগ্ৰ ঘটনা যেতিয়া পৰিয়ালক জনালে, পৰিয়ালে বৰচলা আৰক্ষী থানাত এজাহাৰ দিছে, কিন্তু আৰক্ষীয়েও কোনো সঁহাৰি নিদিয়াৰ এটা অভিযোগ আনিছে পৰিয়ালে। অৱশ্যে উপায়ন্তৰ হৈ কিশোৰীগৰাকীয়ে মুখ্যমন্ত্ৰীলৈ পত্ৰ এখন লিখিলে, প্ৰেৰণ
প্ৰেৰণ কৰিলে বাৰ্তা আৰু বাৰ্তা প্ৰেৰণৰ পিছতে হস্তম হৈ পৰিছে আৰক্ষী আৰু আৰক্ষীৰ গুছৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে এতিয়া অভিযুক্তজনক এতিয়া পলাতক ঘটনাটোৰ মাষ্টাৰ মাইণ্ড আন এজন যুৱক পলাতক যুৱকজনৰ নাম সদৰি কৰা নাই অৱশ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী তুলিছে যে আমাৰ এই অঞ্চলত যিসকল খিলঞ্জীয়া মানে লোক আছে তেওঁলোকৰ ওপৰত এনেকেই বাৰে বাৰে মানে হেৰি কৰা হয় ইয়াৰ আগতো কেইদিনমান আগত এই এজনী বোৱাৰীকে পলুৱাই লৈ গৈছে এই কেইদিনমানৰ আগত আমাৰ পথাৰত আমাৰ দৌৰা দৌৰা এজন ল'ৰাক পিটিছে এইবিলাক সৰু সৰু কথা নহয় আৰু মানে কি এই কথাটোৱে আমাক বৰ অসুৰক্ষিত হিচাপে চিন্তা কৰে গতিকে আমাৰ মুখ্যমন্ত্ৰী মহোদয়লৈ আমাৰ অনুৰোধ থাকিল যাতে তেওঁ অন্ততঃ আমাৰ এই সমস্যাটো পায় মানে সমস্যাটোৰ প্ৰতি চকু দিয়ে আৰু আমাক এই অন্তত এটা সাংবিধানিক সুৰক্ষা দিয়ে আমাৰ ইয়াত বহুতখিনি মাটি ভেটি ইত্যাদি বিক্ৰী হৈছে এইটো যাতে বিক্ৰী কৰাটো ৰোধ কৰে আৰু আমাৰ এই অঞ্চলটোত হৈ থকা বিভিন্ন ধৰণৰ চুৰি ডকাইতি চাইবাৰ ক্ৰাইম নাৰিকেল এই বিভিন্ন কামবিলাক যাতে বন্ধ কৰাত কঠোৰ পদক্ষেপ লয় ৰাজ্যত সংঘটিত ব্যাগুম ট্ৰেডিং কেলেংকাৰীৰ পিছতে কংগ্ৰেছ বিজেপিৰ মাজত আৰম্ভ হৈছে বোকা ছটিওৱাৰ ৰাজনীতি ট্ৰেডিঙৰ যুৱ কংগ্ৰেছী জুবেৰ আনমৰ নাম ট্ৰেডিঙত সাঙুৰ খোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই প্ৰথম কথা হৈছে অনলাইনৰ নামত অসমৰ মানুহৰ ওপৰত যিটো লুটপাট চলিলে মুক্তভাৱে লুটপাট চলিলে শ কোটি টকা নহয় কোনোবাই 7,000 কোটিৰ পৰা আৰম্ভ কৰি এতিয়া নতুন যিটো ওলাইছে সেইটো কিমান টকা হ'বগৈ আমিও নাজানো এতিয়া 1,000 কোটি টকা অসমত লুটপাট হ'ল চৰকাৰ ক'ত আছিলে গৃহ বিভাগ ক'ত আছিলে চৰকাৰৰ ভূমিকাটো কি আছিলে দ্বিতীয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চি বি আইক দিম বুলি কৈছে এতিয়ালৈকে দিয়া নাই আমি চি বি আইক দিয়াটো বিচাৰিছোঁ লগতে আমি বিচাৰিছোঁ কংগ্ৰেছ দলে আমি গোটেই অসমত জিলাই জিলাই ধৰ্ণা কাৰ্যসূচী লৈছোঁ আমাৰ জিলা কংগ্ৰেছবিলাকে উপায়ুক্তৰ জৰিয়তে ৰাজ্যপালক ধৰ্ণা দি পেলাই এখন স্মাৰকপত্ৰ দিব য'ত আমি বিচাৰিছোঁ সুপ্ৰিম কোৰ্টৰ ছিটিং জাজৰ তত্বাৱধানত এখন কমিটি কৰি পেলাই ভুক্তভোগী যিবিলাক মানুহে টকা পইচা এই ট্ৰেডিঙত সৰ্বশান্ত হৈছে যিবিলাক ঠগ খালে সেই কথাবিলাক যাতে সাক্ষ্যদান কৰা হয় সাক্ষ্যদান কৰিবৰ কাৰণে সুযোগ দিয়া হয় গতিকে আমি তৃতীয় দিনা অব্যাহত আছে ডিমৰীয়া অঞ্চলবাসীৰ প্ৰতিবাদ আৰক্ষীক আক্ৰমণ চলোৱা দুষ্কৃতিকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ লগতে বেদখলকাৰীৰ সাৰপানী যোগোৱা 5 নেতাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমল দলৰ ৰফিকুল ইছলাম এ আই ডি এফৰ ৰফিকুল ইছলাম লগতে আমিনুল ইছলাম বিধায়ক আৰু আমচুৰ সভাপতি ৰেজাউলৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে 5 জনৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত দেৱব্ৰত শইকীয়াৰ এটা ভাষ্যক লৈ বিশেষভাৱে তলপাৰ লাগিছিলে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বাৰ বাৰ উল্লেখ কৰি আহিছিলে কাৰণ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এখন আৰ টি আই পত্ৰত যি প্ৰকাশ কৰিছিলে আৰ টি আই পত্ৰত কোৱা হৈছিলে ইয়াত বেদখলকৃত নাছিলে কিন্তু তাৰ পিছত তেখেতে কৰা মন্তব্যৰ পিছত অৰ্থাৎ যি আচলতে বেদখলকৃত নাই বুলি কোৱা হৈছিলে অথচ তাৰ পিছতে দেখিবলৈ পোৱা হৈছে সেই স্থানত উচ্ছেদ হ'ল আৰু এই কথাটোক লৈয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰাৰ্থিত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছিলে আৰু তাৰ পিছত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ আমি সেয়া এ ডি এফ প্ৰধান বদৰুদ্দিন আজমল তাৰ কাষতে দেখিবলৈ পোৱা গৈছে আমচুৰ ৰেজাউল কৰিমক দেখিব পোৱা গৈছে যে প্ৰতিক্ৰিয়া দাহ কৰিবৰ কাৰণে এই মূৰত সাজু কৰাইছে দেখিব পোৱা গৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে আমিনুল ইছলাম আৰু কাষতে ইয়াৰ দেখিবলৈ পোৱা গৈছে ৰফিকুল ইছলাম গতিকে এই ডিমৰীয়া অঞ্চলবাসীৰ ক্ষোভ আৰু ক্ষোভ প্ৰতিক্ৰিয়া এই মূহুৰত ব্যক্ত কৰিছে আৰু সেইধৰণে তেখেতসকলে কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এয়া কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে যে তেখেতসকলে এই মুহূৰ্তত যি মূল পথ কচুতলীলৈকে যোৱা যি মূল পথ সেই মূল পথৰ সমীপতে এইদৰে প্ৰতিকৃতি লৈ তেখেতসকলে সাজু হৈছে গতিকে এই কাৰ্যসূচী এক প্ৰকাৰ খবৰ বহিঃপ্ৰকাশ কাৰণ তেখেতসকলে বাৰ বাৰ উল্লেখ কৰি আহিছিলে যে উচ্চ বেদখলকৃত সেই স্থানত লৈ কোনো যাতে ৰাজনীতি নকৰে কোনো যাতে তেনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য প্ৰকাশ নকৰে কিন্তু সেই মন্তব্য আচলতে তলপাৰ লগাইছিলে আৰু তাক লৈ এই মুহূৰ্তত সৰব পোৱা দেখিবলৈ পোৱা গৈছে দল সংগঠন কেইবাটাও দল সংগঠনে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে তেখেতসকলে এই কাৰ্যসূচী গ্ৰহণ কৰিছে এয়া আমি পোনপটীয়াকৈ সেয়া সম্প্ৰচাৰ দেখুৱাইছোঁ এয়া কস্তুলীলৈকে প্ৰৱেশ কৰা পথৰ সমুখভাগৰ দৃশ্যাংশ এইদৰে দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক দল সংগঠনৰ এই মুহূৰ্তত প্ৰতিকৃতি কৰা হৈছে সেয়া এ ডি এফ দেখিব পোৱা গৈছে কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু সমান্তৰালভাৱে যোৱা হৈছে আমচুৰ সভাপতি ৰেজাউল কৰিমৰ এয়া প্ৰতিকৃতি
আর সেই প্রতিকৃতি হ্রাস করবলে সাজু হয়েছে এই মুহূর্তে ডিমুরিয়া অঞ্চলবাসীর বিভিন্ন দল সংগঠন অনুষ্ঠান আর সেই অনুষ্ঠান সমূহে এই মুহূর্তে এই পাঁচ নেতা কর্মীর তেখেতসকলের প্রতিকৃতি হ্রাস করব আর প্রতিকৃতি হ্রাস করে এক প্রকার তেখেতসকলের যে প্রতিবাদ সেই প্রতিবাদ তেখেতসকলে সাব্যস্ত করব। যাকালি দিনের ভাগত দেখছিল মানব শৃঙ্খল কার্যসূচী গ্রহণ করেছিল, যি উচতনিমূলক মন্তব্য বা এনেকা ধরনের সাম্প্রদায়িক কিছু কথা বতরা আর যলতে বেদখলকৃত অঞ্চলবাসীর ঠিয় হওয়ার যেষ্টা সেই চেষ্টা তখন বার বার ধিক্ষার জনায় আসছিল, সেয়া কোনো কারণত হব নয়ারে। আর তখন আমি প্রতিবাদকারীর এই মুহূর্তে স্লোগান এইদরে আজি দিনের ভাগর যে কার্যসূচী, এই কার্যসূচী এই মুহূর্তে সাব্যস্ত করা দেখবলে পাওয়া গেছে। যাকালি মানব শৃঙ্খল কার্যসূচী আসে আর আজি দেখবলে পাওয়া গেছে এইদরে কার্যসূচী গ্রহণ করেছে এই কার্য এক প্রকার দেখব পাওয়া গেছে তাদের ক্ষোভ আর প্রতিক্রির এক বহিঃপ্রকাশ প্রকাশ করা দেখা গেছে। অবশেষত সি বি আই কলকাতার আর জি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের প্রাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্রেপ্তার করেছে। চিকিৎসালয়খনত সংঘটিত কনিষ্ঠ চিকিৎসক ধর্ষণ হত্যার গোচর আরক্ষীক বহু পলমক দিয়ার অভিযোগতে সি বি আই শনিবারে বিয়লি ঘোষক গ্রেপ্তার করলে। আনহাতে ঘটনার সাক্ষ্য প্রমাণব নষ্ট করার অভিযোগত কেন্দ্রীয় তদন্তকারী সংস্থাটোয়ে আর জি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালের নিকটবর্তী তলা আরক্ষী থানাখনের ভারপ্রাপ্ত বিষয়া অভিজিৎ মন্ডলকো গ্রেপ্তার করেছে। আর জি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালত 9 আগস্টত সংঘটিত 31 বছরীয় কনিষ্ঠ চিকিৎসকগীর ধর্ষণ হত্যার ঘটনার পিছতে চতুর্থ মহলার সেমিনার হললৈকে কলকাতার তলা আরক্ষী থানারপ্রায় প্রথম আরক্ষীর দলট গৈছিল। অভিজিৎ মন্ডলের কলকাতার আরো দুজন আরক্ষী বিষয়া সি বি আইর নিরীক্ষণত আছে। কেন্দ্রীয় তদন্তকারী সংস্থাটোয়ে তলা আরক্ষী থানাখনের উপ পরিদর্শকগীকো সোধা পোছা করেছে। চিকিৎসা মহাবিদ্যালয় হাসপাতালখন 9 আগস্টর পুয়া কনিষ্ঠ চিকিৎসকগীর মৃতদেহ উদ্ধার হয়েছিল যদিও আরক্ষী অপ্রাকৃতিক মৃত্যু হিসাবে গোচর রুজু করবলে প্রায় 12 ঘণ্টা সময় লগাইছিল। এই সময়ের এই বৃহৎ যেটা ব্যবধান ইয়াকে লো উচ্চতম ন্যায়ালয়ে প্রশ্ন উত্থাপন করেছিল আর একই সময়তে সি বি আই ঘটনার সাক্ষ্য প্রমাণ নষ্ট করারও সম্ভাবনা ব্যক্ত করেছে। উল্লেখযোগ্য যে লক্ষণীয় বিষয়টি আরক্ষী ঘটনার জড়িত সন্দেহত চিকিৎসা মহাবিদ্যালয়খনক সহজে প্রবেশ করবা সঞ্জয় রয় নামের এগারী স্বেচ্ছাসেবক গ্রেপ্তার করেছিল। সন্দীপ ঘোষে সি বি আই করা সোধা পোছার সময় দিয়া উত্তরক ল কেন্দ্রীয় তদন্তকারী সংস্থাটি সন্তুষ্ট নহয় বলে প্রকাশ করেছে। সন্দীপ ঘোষে ঘটনার বিষয়ে প্রায় 10:20 গম পোয়া বলে কোয়ার বিপরীতে সন্দীপ ঘোষক পুয়া 6 বজাতে হাসপাতাল মাতি পঠিয়া বলে ঘোষের ড্রাইভারগিয়ে সি বি আইক জানাইছিল। ফরেন্সিক প্রতিবেদনত ধর্ষণ তথা মরণোত্তর পরীক্ষা যৌন নির্যাতনের কথা স্পষ্টক উল্লেখ করার পিছতো তলা আরক্ষী থানার ভারপ্রাপ্ত বিষয়া অভিজিৎ মন্ডলের ভূমিকাক ল প্রশ্ন উত্থাপন হয়েছে। ফরেন্সিক প্রতিবেদনে ভুক্তভোগীর শরীরের সাক্ষ্য প্রমাণ সঠিকভাবে সংগ্রহ নকরাকয়ে দৌড়াদৌড়ক স্বীকৃত সংগ্রহ করা বা সম্পন্ন করারও সন্দেহ প্রকাশ করেছে। সেয়ে সাক্ষ্য প্রমাণ সংগ্রহ আর তথ্য লিপিবদ্ধ করা প্রক্রিয়াটি তদন্তর আওত পরিছে। লক্ষণীয়ভাবে ইয়ার পূর্বে সি বি আই আরক্ষী বিষয়াগীক 8 বার সোধা পোছা করেছিল আর প্রতিবারে আরক্ষী বিষয়াগিয়ে ভিন্ন ভাষ্য দিয়া বলেও কেন্দ্রীয় তদন্তকারী সংস্থাটোয়ে প্রকাশ করেছে। এনেবর তথ্যর আধারতে শনিবারে সি বি আই অভিজিৎ মন্ডলক গ্রেপ্তার করে আর আজি অর্থাৎ দেওবারে অভিজিৎ মন্ডলের আদালত হাজির করা হয়েছে। ইয়ার সঙ্গে বিদায় লম, নমস্কার।